এতিয়া চোৱা 1 নম্বৰটো কি দিয়া আছে অনুপাত উলিওৱা য'ত পাৰি নোৱাৰিলে কাৰণ দৰ্শোৱা এইটো আছে আমাৰ পেজ নাম্বাৰ 252 ইয়াৰ আমি 1 নম্বৰটো চাওঁ 55 মিটাৰ আৰু 11 মিটাৰ এই 55 মিটাৰ আৰু 11 মিটাৰক আমাক অনুপাতত উলিয়াব দিছে ঠিক আছে আমি 1 নম্বৰটো কৰি চাওঁ এতিয়া চোৱা 25 মিটাৰ 55 মিটাৰ আৰু 11 মিটাৰ এইটো আমাক অনুপাতত উলিয়াব দিছে অনুপাত কৰিলে কি হ'ব 55 মিটাৰ অনুপাত 11 মিটাৰ ভগ্নাংশত কৰিলে কি হ'ব 55 টো হ'ব আমাৰ ওপৰত লব 11 টো হ'ব আমাৰ তলত হৰ এতিয়া কটাকটি কৰো চোৱা 11 ৰে 55 কিমান বাৰ যাব 11 5 গুণ 55 5 বাৰ যাব আৰু তলত কি হ'ব 1 এটা হ'ব তাৰ মানে আমি অনুপাতটো কি পাম 5 অনুপাত 1 এতিয়া 2 নম্বৰটো চোৱা 55 সেন্টিমিটাৰ আৰু 11 মিটাৰ ইয়াতে চোৱা ইয়াতে আমি অনুপাত লিখিব লাগিলে আমাৰ একক কেইটা আমাৰ কি হ'ব লাগিব সদায় একেই হ'ব লাগিব কিন্তু ইয়াতে আছে সেন্টিমিটাৰ ইয়াতে আছে মিটাৰ গতিকে আমি কি কৰিম এই যেটো মিটাৰ আছে এই মিটাৰটো আমি সেন্টিমিটাৰলৈ লৈ যাম এই 11 মিটাৰকো আমি সেন্টিমিটাৰ কৰি লম তাৰ পিছত আমি অনুপাতত উলিয়াম এতিয়া চোৱা এই 11 মিটাৰক সেন্টিমিটাৰলৈ নিব লাগিলে আমি জানিব লাগিল যে 1 মিটাৰত কিমান সেন্টিমিটাৰ 1 মিটাৰত কিমান সেন্টিমিটাৰ 100 সেন্টিমিটাৰ যদি 1 মিটাৰত 100 সেন্টিমিটাৰ হয় 11 মিটাৰত কিমান সেন্টিমিটাৰ হ'ব 11ৰ লগত এই 100 টো পূৰণ হ'ব 1100 সেন্টিমিটাৰ এতিয়া আমি দুটা সেন্টিমিটাৰত পালো এটা 55 সেন্টিমিটাৰ এটা 1100 সেন্টিমিটাৰ এতিয়া আমি অনুপাতত উলিয়াম চোৱা কি হ'ব 55 সেন্টিমিটাৰ আৰু 1100 সেন্টিমিটাৰৰ অনুপাত উলিয়ালে আমাৰ কি হ'ব 55 সেন্টিমিটাৰ অনুপাত 1100 সেন্টিমিটাৰ কি হ'ব আমাৰ 55 টো হ'ব ওপৰত আৰু 1100 টো হ'ব আমাৰ তলত এতিয়া চোৱা 55ক আমি 11 ৰে কাটিছো কিমান বাৰ গৈছে 5 বাৰ গৈছে আৰু 1100ক আমি 220 ৰে কাটিছো কিমান বাৰ গৈছে 5 বাৰ গৈছে তাৰ পিছত 11ক কিমান বাৰ যাব 11 ৰে ইয়াতে আমাক যাব 20 বাৰ 11 ৰে কাটিলো 220ক 20 বাৰ গল আৰু ওপৰত আমাৰ এটা কি থাকিল 1 থাকিল মানে 20 ভাগৰ 1 আমি পালো উত্তৰটো এতিয়া এই ভগ্নাংশটোক আমি অনুপাতত লিখিব লাগিলে কেনেকৈ লিখিম 1 অনুপাত 20 এতিয়া 3 নম্বৰটো চোৱা 750 গ্ৰাম আৰু 35 গ্ৰাম ইয়াতে আমাৰ দুটা একক আমাৰ একে আছে গতিকে এইটো আমি সহজে কৰিব পাৰিম সো 750 গ্ৰাম আৰু 35 গ্ৰামক আমাক কি কৰিব দিছে অনুপাতত উলিয়াব দিছে সো 750 গ্ৰাম অনুপাত 35 গ্ৰাম হলে কি হ'ব 35 ভাগৰ 750 হ'ব এতিয়া কটাকটি কৰিলে চোৱা 35ক হাতেৰে কিমান বাৰ 5 বাৰ 7 5 গুণ 35 আৰু 750ক কিমান বাৰ 150 ৰে যাব 5 বাৰ 150ৰ লগত 5 আমি পূৰণ কৰিলে 750 পাম এতিয়া আমি কি পালো ভগ্নাংশটো 7 ভাগৰ 150 গতিকে অনুপাতটো কি হ'ব আমাৰ 150 অনুপাত 7 তাৰ পিছত 4 নম্বৰটো চোৱা 750 গ্ৰাম আৰু 1.5 কিলোগ্ৰাম ইয়াতে চোৱা ইয়াতে দুটা একক আমাৰ বেলেগ বেলেগ আছে এটা গ্ৰামত আছে এটা কিলোগ্ৰামত আছে গতিকে আমি কি কৰিম এই যেটো আমাৰ 1.5 কিলোগ্ৰাম আছে এই গ্ৰামটোক আমি গ্ৰামলৈ লৈ যাম তাৰ পিছত গ্ৰামলৈ নি আমি একক দুটা একে কৰিহে আমি অনুপাতত উলিয়াব পাৰিম চোৱা আমি জানো যে 1 কিলোগ্ৰাম মানে 1000 গ্ৰাম গতিকে 1.5 কিলোগ্ৰাম মানে কি হ'ব এই 1.5ৰ লগত এই 1000 টো আমাৰ কি হ'ব পূৰণ হ'ব পূৰণ কৰিলে আমি কি পাম 1500 গ্ৰাম এতিয়া চোৱা ইয়াতে 750 গ্ৰাম আছে আৰু ইয়াতে এই যেটো আমাৰ 1.5 কিলোগ্ৰাম আছিল এইটো মানে আমি কি লিখিব পাৰিম 1500 গ্ৰাম আমি লিখিব পাৰিম সো 750 গ্ৰাম 1.5 কিলোগ্ৰাম মানে 1500 গ্ৰাম এতিয়া আমি অনুপাতত উলিয়াব পাৰিম এতিয়া চোৱা অনুপাত 750 অনুপাত 1500 হলে কি হ'ব আমাৰ 1500 ভাগৰ 750 হ'ব ইয়াতে এইটো শূন্য কটাকটি কৰা তাৰ পিছত 150ক 30 ৰে কিমান বাৰ যাব 5 বাৰ
আৰু 15ৰে 5 বাৰ যাব 75ক 5 15 75 তাৰপিছত 15ৰে 30ক যাব 15 কিমান বাৰ যাব চোৱা 3ৰে 5 বাৰ যাব আকৌ 30ক 6ৰে কিমান বাৰ যাব 5 বাৰ যাব তাৰপিছত আকৌ তুমি 3ৰে কাটি দিয়া চোৱা কিমান বাৰ 2 বাৰ বা তোমালোকে ইমান দীঘলীয়া নকৰি এনেকৈও কৰিব পাৰা এই 15ৰে 30ক কিমান বাৰ যাব 2 বাৰ ঠিক আছে একেই হ'ব এনসাৰটো আমাৰ কি পালো এতিয়া তলত থাকিল 2 ওপৰত থাকিল আমাৰ 1 মানে 2 ভাগৰ 1 এতিয়া আমি অনুপাতটো লিখিম 1:2 5 নম্বৰটো চোৱা 2 টকা আৰু 1 টকা এই দুয়োটাৰে একক কেইটা একে আছে গতিকে এই দুটাৰ আমি অনুপাত উলিয়াও সো 2 টকা আৰু 1 টকা হলে কি হ'ব 2:1 হ'ব তাৰ মানে 1/2 হ'ব এই যেটো 1 এটো হ'ব তলত এই দুইটো হ'ব আমাৰ ওপৰত এতিয়া চোৱা 6 নম্বৰটো 2 টকা আৰু 10 পইচা ইয়াতে 2 টকা দি আছে ইয়াতে পইচা আছে গতিকে প্ৰথমে আমি কি কৰিম এই টকাটো আমি পইচালৈ লৈ যাম তাৰ পিছত আমি অনুপাতত উলিয়াম এতিয়া চোৱা 2 টকা এতিয়া আমি কি জানো যে 1 টকাত 100 পইচা 1 টকাত যদি 100 পইচা হয় 2 টকাত কিমান হ'ব 200 পইচা এতিয়া আমি এই 2 টকাটো আমি পইচাত পাই গলো 200 পইচা এতিয়া আমি অনুপাতত উলিয়াম চোৱা 2 টকা মানে 200 পইচা আৰু 10 পইচা ভগ্নাংশত কৰিলে কি হ'ব 10/200 ইয়াৰে শূন্য এটা কটাকটি গ'ল তলত থাকিল কি 1 ওপৰত থাকিল 20 তাৰ মানে কি হ'ব 20:1 এতিয়া আমি চাও 7 নম্বৰটো 5 কিলোগ্ৰাম আৰু 500 গ্ৰাম এটো আমি কি কৰিম আমি এই কিলোগ্ৰামটো আমি গ্ৰামলৈ লৈ যাম কাৰণ আমি একক দুটা একে কৰিহে আমি অনুপাতত উলিয়াব পাৰিম গ্ৰামলৈ লৈ তাৰ পিছতহে আমি অনুপাতত উলিয়াম এতিয়া চোৱা 5 কিলোগ্ৰাম মানে কি হ'ব আমাৰ 1 কিলোগ্ৰামত কিমান গ্ৰাম 1000 গ্ৰাম গতিকে 5 কিলোগ্ৰাম মানে 5000 গ্ৰাম এতিয়া 5 কিলোগ্ৰাম মানে কি পালো 5000 গ্ৰাম পালো 5000 গ্ৰাম আৰু 50 গ্ৰাম এই দুটাৰ অনুপাত কি হ'ব 50/5000 এটো শূন্য কটাকটি গ'ল 5ৰে 500 কিমান বাৰ যাব 100 বাৰ যাব গতিকে আমাৰ ওপৰত থাকিল 100 তলত একো নাই মানে আমাৰ কি আছে এটা 1 এটা আমাৰ আছে গতিকে আমি কি লিখিব পাৰিম 100:1 সো এটা 8 নম্বৰটো কি দিয়া আছে 5 কিলোগ্ৰাম আৰু 5 মিটাৰ এটো আমি অনুপাত উলিয়াব নোৱাৰো কাৰণ ইয়াতে চোৱা ইয়াতে আছে কিলোগ্ৰাম ইয়াতে আছে মিটাৰ আমি মিটাৰক কিলোগ্ৰাম কৰিব নোৱাৰিম বা কিলোগ্ৰামকো আমি মিটাৰ কৰিব নোৱাৰিম সেই কাৰণে আমি এই দুটাৰ অনুপাত উলিয়াব নোৱাৰো ঠিক আছে 9 নম্বৰটো চোৱা ইয়াতে আছে আমাৰ 200 টকা আৰু 200 জন ইয়াতে চোৱাচোন ইয়াতে আছে টকা ইয়াতে আছে জন ইয়াতে মানুহৰ কথা কৈছে গতিকে মানুহকো আমি টকাত আনিব নোৱাৰো বা টকাটো আমি মানুহলে দিব নোৱাৰো একক দুটা যেহেতু আমি একেই কৰিব নোৱাৰো সেই কাৰণে আমি এইটোৰ সমাধান কৰিব নোৱাৰো 10 নম্বৰটো চোৱা 10টা হাতী আৰু 5টা ঘোঁৰা ইয়াতেও চোৱা ইয়াতে আছে হাতী ইয়াতে আছে ঘোঁৰা তাৰ মানে ইয়াৰেও আমি একক দুটা একে কৰিব নোৱাৰো সেই কাৰণে এই 10 নম্বৰটোৰ আমি অনুপাত উলিয়াব নোৱাৰো 11 নম্বৰটো চোৱা 100 এম্পিয়াৰ আৰু 10 এম্পিয়াৰ ইয়াতে দুটা একক আমাৰ একে আছে গতিকে এইটো আমি অনুপাত উলিয়াই চাও সো 100 এম্পিয়াৰ আৰু 10 এম্পিয়াৰ তাৰ মানে কি হ'ব অনুপাতটো 100 এম্পিয়াৰ অনুপাত 10 এম্পিয়াৰ মানে ভগ্নাংশত লিখিলে হ'ব 10/100 এই শূন্যটো কাটাকাটি গ'ল ওপৰত থাকিল 10 তলত থাকিল 1 তাৰ মানে কি হ'ব 10:1 এতিয়া 12 নম্বৰটো চোৱা 10 কিলোগ্ৰাম আৰু 10 কিলোমিটাৰ এতিয়া চোৱা কিলোগ্ৰাম আৰু কিলোমিটাৰ এই দুটা একক আমি একে কৰিব নোৱাৰো সেই কাৰণে এই 10 কিলোগ্ৰাম আৰু 10 কিলোমিটাৰক আমি অনুপাতত নিবলে নোৱাৰো এতিয়া 2 নম্বৰটো চোৱা তলৰ ৰাশিবোৰ সমানুপাতত আছে নে 1 নম্বৰটো দিয়া আছে 1 3 5 7 এইটো আমি সমানুপাতত আছে নে চাই লওঁ সো 1 3 মানে কি হ'ব 1:3 5 7 মানে কি হ'ব 5:7 এতিয়া চোৱা 1:3 আমি কেনেকৈ লিখিব পাৰো 3/1 ঠিক আছে আৰু ইয়াতে আমাৰ কটাকটি না যায়
আৰু 5:7 মানে আমি কি লিখিব পাৰোঁ 7/5 ইয়াতে আমাৰ কোনো ধৰণৰ কটাকটি নাযায় তাৰমানে চোৱাচোন এই ভগ্নাংশটো আৰু এই ভগ্নাংশটো আমাৰ দুটা বেলেগ বেলেগ পালোঁ তাৰমানে আমি গম পালোঁ যে 1:3 আৰু 5:7 আমাৰ কি নহয় সমান নহয় গতিকে 1 3 5 7 সমানুপাতত নাই বি নম্বৰটো চোৱা কি দিয়া আছে 2 6 9 27 এইটো আমি চাই লওঁ সমানুপাতত আছে নে নাই চোৱা 2 আৰু 6 2:6 9 আৰু 27 9:27 2 আৰু 6টোক আমি ভগ্নাংশত কেনেধৰণে লিখিম 6/2 ইয়াতে আমি কটাকটি কৰিব পাৰিম 2ৰে 6ক যাব 3 বাৰ আৰু ওপৰত কি থাকিল আমাৰ 1 মানে 3/1 পালোঁ আমি এনসাৰটো আৰু 9:27 মানে আমি কি লিখিব পাৰোঁ 27/9 এইটোক আমি কি কৰিম কটাকটি যাব 9ৰে 27ক যাব 3 বাৰ আৰু ওপৰত থাকিল 1 মানে 3/1 ইয়াতে চোৱা এইটো 3/1 পালোঁ ইয়াতেও আমি 3/1 পালোঁ তাৰ মানে গম পালোঁ যে সমানুপাতত আছে এতিয়া চোৱা সি নম্বৰটো 8 6 18 আৰু 16 এইটো আমি কৰি চাওঁ সো 8 6 মানে কি 8:6 মানে 6/8 এতিয়া 6ক যাব 3ৰে দুবাৰ আৰু 4ক যাব 8ক যাব 4ৰে দুবাৰ আমি ভগ্নাংশটো কি পালোঁ 3/4 তাৰপিছত আছে 18:16 তাৰমানে কি হ'ব 16/18 16ক কিমান বাৰ যাব 8ৰে দুবাৰ যাব 18ক 9ৰে দুবাৰ যাব গতিকে কি পালোঁ আমি পালোঁ যে ইয়াতে 9/8/9 এই দুটা ভগ্নাংশ আমাৰ কি হ'ল বেলেগ বেলেগ হ'ল তাৰমানে আমি গম পালোঁ যে সমানুপাতত নাই